নিউজ এইটিনৰ দৰ্শকসকললৈ মই স্বাগতম জনাইছোঁ আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ নাজিৰাৰ অগ্নিনাভ মন্দিৰত আৰু বহুজনৰ আস্থাৰ প্ৰতীক হৈছে এই অগ্নিনাভ মন্দিৰ আৰু মোৰ লগত আছে শিখা মজুমদাৰ বৰুৱা মই তেওঁৰ পৰাই জানিবলৈ চেষ্টা কৰিম যিহেতু আমি ইয়াৰ আগতে নিউজ এইটিনত আপোনাৰ এটা ইণ্টাৰভিউ প্ৰচাৰ কৰিছিলোঁ যিটো সময়ত আমি কৈছিলোঁ যে অসমৰ এটা ডিজিটেল মন্দিৰ যিটো মন্দিৰত অনলাইন যোগে সেৱা কৰিলে মানুহৰ মনৰ আশা পূৰণ হয় তো এতিয়া এই মন্দিৰটো এক বিতৰ্কত সোমাই পৰিছে সেই বিতৰ্কখিনি আচলতে খণ্ডন কৰিবলৈ আজি মই আপোনাৰ ওচৰত উপস্থিত হৈছোঁহি প্ৰথমে আপোনাক আমাৰ অনুষ্ঠানটোলৈ হয় ধন্যবাদ প্ৰশ্নটো হৈছে আপোনাৰ বাবে অগ্নিনাভ নাম বুলি শিৱৰ কোনো নাম নাই শিৱপুৰাণতো মহাদেৱ অগ্নিনাভ বুলি কোনো নাম উল্লেখ নাই বুলি ছ'চিয়েল মিডিয়াত অভিযোগ তুলিছে কাংক্ষয়ে এয়া আমাৰ প্ৰশ্ন নহয় এয়া ছ'চিয়েল মিডিয়াত উঠা এটা প্ৰশ্ন আপুনি ইয়াৰ উত্তৰ হয় ইয়াৰ উত্তৰত ক'ম আমাৰ প্ৰথম আমাৰ এখন দোকান খোলা হৈছিলে যেতিয়া মই বাবাক বহাইছোঁ তেতিয়া নামেই দিয়া নাছিলোঁ তেতিয়া একো নামেই নাই শিৱলিংগভাগ বহাই পেলাই মাত্ৰ পূজা কৰিছিলোঁ সেই পূজা কৰাৰ পিছতে আমি এক বছৰ পিছত আমাৰ দোকানখন খোলা হৈছিলে দোকানখন যেতিয়া খোলা হৈছিলে আমি বাবাৰ আশীষ বুলিও ভাবিছিলোঁ তেতিয়া তাৰপিছতে আমাৰ দোকানখন খোলা দোকানখনৰ নাম আমাৰ দিয়া হ'ল অগ্নিনাভ তো যিহেতু বাবাৰ আশীষ পাই পেলাই আমি দোকানখন খোলা হ'ল দোকানখনৰ নাম অগ্নিনাভ দিয়া হ'ল আৰু সেই অগ্নিনাভ নামটোৱে মৰমতে মই এই ভাগৰ নাম দিয়া হ'ল আৰু অগ্নিনাভ বুলিয়ে কোৱা হয় সেয়া হৈছে মৰমৰ নাম আৰু বাকী আমাৰ পূজা কৰা হয় শিৱ পূজাই কৰা হয় আৰু সেইটোক লৈ এতিয়া বিতৰ্ক কৰিলে আমি কি কৰিম কৈছোঁ আমি ছ'চিয়েল মিডিয়াৰ পৰা আচলতে সংগ্ৰহ কৰা ছ'চিয়েল মিডিয়াত এই অভিযোগ উঠিছে যে অগ্নিনাভ শিৱ মন্দিৰৰ পূৰ্বে সেই স্থানত বিষ্ণু পূজা কৰা হৈছিল বুলি কৈছে একাংশই তো এই প্ৰশ্নটো আপোনালোকে আচলতে শিৱ ভক্তৰ সংখ্যা বেছি হোৱাৰ কাৰণে আপুনি হেনো বিষ্ণু মন্দিৰৰ ঠাইত শিৱ মন্দিৰ স্থাপন কৰিলে প্ৰথম কথা ক'ম যিমান বিতৰ্ক কৰিছে যিমান প্ৰশ্ন উত্থাপন কৰিছে যিমান ভিডিঅ' বনাইছে যিমান ইউটিউবাৰে হওক যোনেই হওক এই দেখিছে বিতৰ্ক কৈছিলে বাহ চলি যাওঁ ইয়াৰ পিছত লাগি যাওঁ কিন্তু সেই প্ৰত্যেকে মোৰ অতীতলৈ যাওক মোৰ খুচৰক মোৰ পেজবোৰ খুচৰক তেতিয়া গম পাব প্ৰত্যেকটো কথা চব প্ৰমাণ আছে কিন্তু চবচে ডাঙৰ কথা আৰু বেছি মোৰ প্ৰমাণ আছিলে আৰু বহুত প্ৰমাণ আছিলে যিটো মোৰ মেইন ফেচবুক একাউণ্ট আছিলে শিখা মজুমদাৰ বেজপুৰা বুলি 2020 চনত মোৰ ল'ৰাৰ পৰীক্ষাৰ সময়ত মই লগ আউট হৈ দিলোঁ সেই লগ আউট হোৱাৰ পিছত মই লগ ইন হ'ব নোৱাৰিলোঁ যিহেতু মোৰ বেলেগ একাউণ্ট বেলেগ মোবাইলত খোলা নাছিলে সেই ফেচবুক একাউণ্টটোত মোৰ সৰ্বস্ব আছিলে মন্দিৰ স্থাপন কৰাৰ পৰা মন্দিৰভাগ বনোৱাৰ পৰা আদি কৰি চব আছিলে তাৰ আগতেও যিসকল মোৰ ফেচবুক ফ্ৰেণ্ড তেওঁলোকে খুব ভালকৈ মোক জানে আৰু সেই যিটো ক'লে বিষ্ণু মন্দিৰ তেওঁলোকে আচলতে মই এটাই কওঁ সঁচাটো লিখক যি লিখিবলগীয়া আছে এনেই কোনোবাই কিবা এটা পোষ্ট দিলে সেইটো পিছতে লাগি যাব নালাগে আচলতে প্ৰথমতে ভালকৈ সেই বিষয়টোৰ ওপৰত আলোচনা কৰি ল'ব লাগে বা জানিব লাগে সেয়া বিষ্ণু মন্দিৰ নহয় সেয়া মোৰ নিজৰ ঘৰৰ গোঁসাই থাপনা হয়তো এনেকুৱা ধৰণে ধুনীয়াকৈ সকলোৰে ঘৰত গোঁসাই থাপনাখন চাগে নাৰাখে সেইকাৰণে সেয়া মন্দিৰ বুলি ভাবি লৈছে মই আপোনাক দেখাম কিন্তু আপুনি অকণমান সময়ৰ কাৰণে মোৰ ঘৰলৈ যাব লাগিব মই নিউজ এইটিনৰ দৰ্শকসকলক সেই মন্দিৰ দেখাম যিহেতু বাইদেৱে এই যে উলিয়াইছে আগতে মোৰ সেয়া বিষ্ণু মন্দিৰ আছিল বিষ্ণু মন্দিৰ নহয় মোৰ সেয়া নিজৰ ঘৰৰ গোঁসাইঘৰ আৰু তাতে মই মানে জন্মাষ্টমীত কানাইক মই ধুওৱা লাডু গোপালক ধুওৱা এটা ভিডিঅ' বনাইছিলোঁ যিহেতু মই কওঁৱেই সদায় যে মই ভিডিঅ' কৰি খুব ভাল পাওঁ আৰু মই যিহেতু লোকৰ কথা চিন্তা কৰোঁ কানাই যিদিনাখনি যেতিয়া জন্মাষ্টমী আছিলে মই মানে তেতিয়া কৃষ্ণক জনাইছিলোঁ তোমাৰ নিচিনাকৈ যিসকলৰ সন্তান নাই প্ৰত্যেকৰ কোলাত তেনেকৈ তোমাৰ নিচিনাকৈ শিশু এটি এটি দিয়া যিটো মোৰ লগত চবেই সন্তান প্ৰাপ্তিৰ কথা কৈ থাকে মানে দুখ লাগে যিসকলৰ সন্তান নাই সেই দুখটো মোৰ এতিয়া নহয় একদম ছোৱালীকালৰ পৰাই মোৰ দুখ লাগে আৰু সেইকাৰণে কানাইক মই জনাইছিলোঁ আৰু সেই বস্তুটো মই মোৰ হেৰিলে মানে ফেচবুকত দিছিলোঁ দি পেলাই কৈছিলোঁ যে আমি সকলোৱে সন্তান প্ৰাপ্তিৰ কাৰণে সেৱা কৰোঁ আহক বুলি পেলাই সেইটোৱে আৰু মই যাব লাগিব কিন্তু আপুনি মোৰ ভিতৰ গোখাই হ'ল চাব লাগিব 500 টকাৰ বিনিময়ত অগ্নিনাভ মন্দিৰলৈ অনলাইন শৰাই ডিষ্টেঞ্চ আশীৰ্বাদ অনকল দৰ্শনক লৈ ছ'চিয়েল মিডিয়াত মানে একাংশ ক্ষুণ্ণ হৈ পৰিছে বুলি শুনক
প্ৰথম প্ৰথম মই এভাগ নিজৰ কাৰণে বহাইছিলোঁ। তাৰপিছত প্ৰিয় ভক্ত বাবাৰ ভক্তসকলে খুব জোৰ কৰাত তেওঁলোকে 2020 চনত লকডাউনৰ সময়ত শৰাই দিছিলে। তেতিয়া সীমিত আছিলে, সিমান শৰাই নাছিলে, জোৰ কৰাৰ কাৰণে তেওঁলোকে শৰাই দিছিলে। সেইটো কোনোবাই ইচ্ছা কৰিছে, তেতিয়া যে 500 টকাও নাছিলে, তেতিয়া যোনে যি দিছে আৰু, কোনোবাই 100 টকা এটা দিছে আৰু তেওঁৰ নামতো শৰাই লিখিছোঁ এনেকুৱা আৰু, যোনে যি দিছে কোনো মানে হেৰি নাছিলে। আৰু মই লাইভ দিছিলোঁ তেতিয়া শৰাই কেচেই নাছিলে। তেতিয়া মানে মই যিখিনি মোৰ ফেচবুক পষ্টত লাইক কমেণ্ট কৰে ভাল পায়, সেই তেওঁলোকে বাবাক লাইভটো পাক বুলি যিটো ধাৰ্মিক হেৰি এটা, মই ভাবিছিলোঁ সেইটো সময়ত যে যিসকল দূৰ দূৰণিত থাকে আৰু মোৰ ফেচবুক ফ্ৰেণ্ড হয় তেওঁলোকে এতিয়া আঁতৰত আছে, লকডাউনৰ সময়ত যিহেতু বাবাক ভগৱানক স্তুতি কৰিছে, সেই সময়ত কিমানৰ ক'ভিড হৈছে, গতিকে ভগৱানক কাষৰ প্ৰায় পক। আৰু মই সেই শাওণ মাহটো লাইভ দিছিলোঁ, লাইভ দি পেলাই বাবাক দেখুৱাইছিলোঁ। প্ৰথম শাওণৰ প্ৰথম সোমবাৰটো তেনেকৈয়ে গ'ল, কোনেও শৰাই দিয়া নাই। যেতিয়া লাইভ দিলোঁ মানুহৰ মন মোহিত হ'ল, মই কিন্তু সেইভাবে কৰা নাছিলোঁ দেই, ভাল পালে চাগে, কাৰণ পূজাৰী লগাই কৰিছোঁ, এতিয়াও পূজাৰীয়ে আমাৰ পূজা কৰে। তেতিয়া সেই লাইভটো দিওঁতে তাৰপিছত তেওঁলোকে শৰাই দিছিলে, আৰু মই আচলতে সেই মোৰ ফেচবুক ফ্ৰেণ্ডখিনিৰ কাৰণে দিছিলোঁ। ইয়াৰ পৰা এতিয়া যে গৈ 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 ভক্ত বাঢ়ি যাব মইতো ভবা নাই, তেতিয়া কোনো কথা নাছিলে। এতিয়া যিহেতু বহুত ভক্ত আহে, গতিকে সেই ভক্তসকল দূৰ দূৰণিৰ পৰা আহে, তেওঁলোককতো কিবা খোৱা ব্যৱস্থা কৰিব লাগিব। আৰু এতিয়াহে আমাৰ দোকানবিলাক হৈছে, তেতিয়া কোনো দোকান নাইকিয়া, দোকান চোকান একোৱেই নাই। তেতিয়া মই মোৰ ঘৰৰ পাকঘৰত মই নিজে মিঠাই বনাই 3 মিনিটমান মিঠাই বনাওঁ। মানে যেতিয়া শাওণ মাহ আছিলে 2020 চন ক'ভিডৰ সময়, মই মানে ধৰক সোমবাৰে শৰাই থাকে ন, সোমবাৰে সোমবাৰে শৰাইবোৰ দিওঁ নহয়, সোমবাৰে যে শৰাই দিম সেই দেওবাৰে শনিবাৰ দেওবাৰে দুদিনত মই ঘৰত মিঠাই বনাওঁ 3বিধ। সেই 3বিধ মিঠাই বনাওঁ, গাখীৰ চাহ। তেতিয়া মোৰ ইয়াত পাকঘৰ চাকঘৰ একো নাছিলে, মোৰ ভিতৰৰ পাকঘৰত, ভিতৰৰ পাকঘৰত চাহ বনাই ডলাত গোটেই পায়স চায়স চব লৈ মেলি আনি ইয়াত সেই ভক্তসকলক খুৱাওঁ, কাৰণ বহুত দেৰি থাকে, ভোকত থাকে। তাৰপিছত সেয়া গ'ল। তাৰপিছত দূৰ দূৰণিৰ পৰা ভক্তসকল আহে, যিটো বহুত দূৰৰ পৰা আহে। মই ঘৰত যিমান গাখীৰ মোৰ আমাৰ খীৰোৱা হয়, গোটেই গাখীৰ মই মন্দিৰৰ ভক্তই খাওক বুলি এৰি দিওঁ, বহুত কিনি আৰু গাখীৰ দৰৱ দি দিওঁ। আমাৰ জাৰ্চি গৰু আছে, গাখীৰখিনি দি দিওঁ ভক্তৰ কাৰণে পায়স বনায়। যেতিয়া সেয়াও নাটা হ'ল, মোৰ ফালৰ পৰাতো মই দিয়ে আছোঁ, যেতিয়া সেয়াও নাটা হ'ল তেতিয়া আমি পায়সটো সৰহকৈ বনাবলগীয়া হ'ল। আৰু যেতিয়া মই পায়সটো সৰহকৈ বনাবলগীয়া হ'ল তেতিয়াতো মই সেই হিচাপত খৰচত মইতো ৰাখিবই লাগিব ন, সেই পইচাটোৰ 500 টকাটোৱে প্ৰসাদত যায়, ভোগত যায়, পূজাৰীৰ লগত যায়, তাৰপিছত আমাৰ যিবিলাক মন্দিৰ মেইনটেনেঞ্চত যায়, মেইনটেনেঞ্চ কৰোঁতে আমাৰ সেই পইচা যায়, আৰু তাৰে অলপ আমি ৰাখোঁ বাবাৰ, যিটো বাবাৰ ঘৰ বনাম আমি, আশা আমাৰ মন্দিৰ সেয়া তেওঁৰ কাৰণে থৈছোঁ। আমি মন্দিৰ বনাবলৈ সেইটো চব প্ৰত্যেকটো কথা আমি কৰোঁ বুলিলে কৰিব নোৱাৰোঁ, চব সুবিধা হৈ গ'লে আমাক যদি বোলে এসপ্তাহৰ পিছত বনাবলৈ কয় আমি আগবাঢ়িম, কিন্তু সেইটো তেওঁ আমাক দিব লাগিব, সময় আজ্ঞাটো তেওঁ দিব লাগিব, উচিত সময়টো তেওঁ আমাক বাছি দিব, আমি বনাবলৈ ৰেডি। কিন্তু আমাৰ ড্ৰয়িংটো সম্পূৰ্ণ অহা নাই, মানে এনেই অকণমানকৈ দেখুৱাইছিলে, ড্ৰয়িংটো সম্পূৰ্ণ আমাৰ অহা নাই। ড্ৰয়িংটো অহাৰ পিছত আমি সম্পূৰ্ণ হ'লে আমি তাৰপিছতে শিৱৰাত্ৰিৰ পিছতে বনাম বুলি ভাবিছোঁ, আমি বনামেই, কিন্তু সেই আজ্ঞাটো তেওঁ দিব লাগিব, প্ৰত্যেকটো কথা আমাৰ মতে নহ'ব নহয়, তেওঁ দিব লাগিব আজ্ঞা। লিংগভাগ আনিছিলোঁ কাৰণ মোৰ ঘৰুৱাহে আনিছিলোঁ, ঘৰুৱাকৈ আনিছিলোঁ। এনেকুৱা ধৰক অগণন ভক্ত, হাজাৰ হাজাৰ ভক্ত আহিব বুলিতো মই কেতিয়াও ভবা নাইকিয়া। তেতিয়া মই ঘৰুৱাভাৱে মই শিৱলিংগভাগ কিনি আনিছিলোঁ, আনি পেলাই মই স্থাপন কৰিছিলোঁ নিজাববীয়াকৈ। তাৰপৰা শিৱলিংগভাগ বহোৱা যেতিয়া ভক্ত আমাৰ প্ৰথমৰ পৰা বেছি হৈ গৈছে, 9 মাহৰ পিছত মোৰ মিষ্টাৰে এই জেগাডোখৰ বনাই দিছিলে এইখিনি, আৰু এয়া বনাই দিছিলে যিখিনি আমাৰ মন্দিৰ নিচিনাকৈ দেখিছে, তাকো ইণ্টাৰেষ্টিং। আমিতো কেতিয়াও ভবা নাই ইমান হাজাৰ হাজাৰ লাখ লাখ ভক্ত আহিব বুলি পেলাই। মোৰ ঘৰত যিকেইটা কাম কৰা মানুহ থাকে, 5-6টা মানুহ থাকে, সেই কাম কৰা মানুহকেইটা তাহাঁতি মিস্ত্ৰীও নহয়, এই যে তাহাঁতি যোগালী কাম কৰে যে তেনেকুৱা যোগালী হয়, তাহাঁতি এনেই থুলমূলকৈ বেৰ গাঁঠি দিছিলে, মাত্ৰ মিস্ত্ৰী লগাইছিলোঁ এই টাইলছ লগাবলৈ। এই টাইলছ লগাবৰ কাৰণে
আৰু ছাইডৰ টাইলছখিনি লগাবৰ কাৰণে মিস্ত্ৰী লগাইছিলোঁ, মানে হেৰি আৰু পাকৈত মিস্ত্ৰী আৰু তেওঁলোকক লগাইছিল। বাকী বেৰ ৱাল চোৱাল চব সেই মোৰ ঘৰত থকা কাম কৰা মানুহকেইটাই কৰি দিয়া। তাৰমানে ভাবা নাই ন মোৰ কাৰণে কি আৰু, অকণমান বাবা ঘৰৰ মন্দিৰ, বাবা মুকলি আকাশৰ তলত থাকে, গতিকে বাবা অকণমান চালি এখনৰ তলত থাকক, তেনেকৈ বনোৱা হৈছিলে। সেইভাগতে যে ইমান ভক্ত আহিবতো কেতিয়াও ভবা নাইকিয়া। আৰু গতিকে চাওক, এতিয়া যেতিয়া আমাৰ বহল হৈ গ'ল আৰু এতিয়া মন্দিৰভাগ আমি বনাব লাগিব, যিটো ভক্ত অগুণন ভক্তক আমি ৰখাব নোৱাৰোঁ, সেইটোতো মই ৰাখিবই লাগিব বাবাৰ কাৰণে। এটা কথা সোধো, যিহেতু এটা বিতৰ্ক হৈ আছে ছ'চিয়েল মিডিয়াত যে আপোনাৰ ইয়াত আহি বহু লোক ৰোগী মানে ভাল পাইছে চিকিৎসা নকৰাকৈ, কিন্তু আপুনি আপোনাৰ মানে যি ভইচ ৰেষ্টৰ কথা যিখন ফেচবুকত মোক জনাইছে, শিখাবা এনেকৈ মন্দিৰত গৈছিলোঁ, আমুক হ'ল, তাৰপৰা মোৰ আমুকটো ভাল হ'ল, হয়নে? আৰু ধৰক ডাক্তৰৰ ওচৰলৈ কোন নাযায়, ডাক্তৰৰ ওচৰলৈ চব যায় ন। আজি সত্ৰাধিকাৰজনৰ অসুখ হ'লে ডাক্তৰৰ ওচৰত যাবই লাগিব, হয়নে? আৰু ঠিক সেইধৰণে মোৰ মাত আজি ভাগা এক বছৰ হ'ল, মই কেৱল মাত্ৰ ক'ব নাপাই, সঁচাকৈ মোক দুখ লাগিব, মই অকল বাবাৰ লগত লাগি আছোঁ কাৰণে মই মোৰ নিজক সময় দিব পৰা নাইকিয়া। মানে মোৰ ভইচটো ৰেষ্ট ল'লেই মই ভাল পাম, কিন্তু মই ভইচটো ৰেষ্ট ল'ব পৰা নাই। ইমান ফোন আহে, ইমান ফোন আহে, তাৰপিছত মই ফোন চাবলৈও ৰাখিলোঁ মানুহ, তথাপিতো মোলৈ ফোন আহে, মই ফোন কল ধৰিব নোৱাৰোঁ। ফোন কল ধৰিব ধৰাটো বেলেগক দিলোঁ হ'ল, ঠিকে আছে, কিন্তু মন্দিৰলৈ যিসকল মানুহ আহি থাকে সেই মানুহখিনিৰ লগততো মই কথা পাতিবই লাগিব। মই কিমান ক'ম যে মোৰ ভইচ ৰেষ্ট লাগে, ভইচ ৰেষ্ট মই ইয়াত কওঁ। লাষ্টত মই ডাক্তৰৰ ওচৰত দিওঁ, গুৱাহাটীত গ'লোঁ, গৈ পেলাই মই সেইদিনা শুক্ৰবাৰে গৈছোঁ 3 বজাত, শুক্ৰবাৰে 3 বজাত গৈ শনিবাৰে মই ডাক্তৰক দেখাইছোঁ। মই একচুৱেলি শনিয়ে দেৱে থাকিম বুলি গৈছিলোঁ, থাকিম বুলি গৈছিলোঁ, কিন্তু শনিবাৰেতো মোৰ বন্ধ হৈ থাকে, দেওবাৰো মই দেওবাৰে ঘূৰি অহা কথা আছিলে। তাৰপিছত মোৰ মনটোৱে নকলেই থাকিবলৈ, তাৰমানে যে ভক্তসকল আহিব, আশাৰে আহিব, লগ পাব বিচাৰে বহুত দূৰৰ পৰা। মই শুক্ৰবাৰে 3 বজাত গৈ শনিবাৰে ৰাতি 11 বজাত ঘপককৈ ক'লোঁ ড্ৰাইভাৰজনক যে ৰাতি গাড়ী চলাব পাৰিবা, বোলে পাৰিম। মই চো ব'লা মই গুচি যাওঁ, মোৰ ল'ৰাই আচুত খাইছে, মা তুমিতো আজি নাযাওঁ বুলি কৈছিলা। মই চো নহয়, ভক্তসকল দূৰ দূৰণিৰ পৰা আহিব নাই, তেওঁলোকে নাপালে মানে বহুত মনত দুখ পাব, মই যাওঁগৈ। ৰাতি 11টা বজাত তাৰ পৰা আহি 6টা নে 6:30 মই 6:30 ঘৰ পাইছোঁহি, 6:30 ঘৰ পাই মই 9টা বজাত ইয়াত উপস্থিত হ'লোৱেই। ইয়াত 9টাত উপস্থিত হৈ গোটেই দিনটো মই মন্দিৰতে ব্যস্ত, তাৰপিছত একেবাৰে ৰাতি 7টা বজাত মই মন্দিৰৰ পৰা গৈছোঁ। তাৰমানে এনেকুৱা হয়। তাৰপৰা মই সেই প'ষ্টটো দিছিলোঁ এইটো কাৰণে, যিটো ডক্টৰে মোক ৰেষ্ট ল'বলৈ ক'লে কেতিয়া পাতে, মই 27 তাৰিখে গ'লোঁ, মই 27 তাৰিখে গ'লোঁ, গৈ পেলাই মই ৰেষ্ট ল'ব পৰাই নাই, পৰাই নাই। মই সদায় ভাবোঁ যে মই সেই চাৰ্টিফিকেটখন এখন ফটো এখন দি পেলাই ক'ম, যিহেতু মোক চবেই বিচাৰে, শিখাবাৰ লগত কথা পাতিম বুলি ভাবে, মই কথা পাতিব নোৱাৰোঁ, মোক বুজি পাব মানুহে যে মই ভইচ ৰেষ্ট লৈছোঁ, একদম অগ্নিনা বাবা শপত। মোৰ মনৰ ভাৱটো সেইটো আছিলে, তাৰমানে মই ভাবিছিলোঁ যে মই এটা পোষ্ট দি দিওঁ, মানুহখিনিয়ে তেতিয়া মোক ভুল নুবুজিব যে মই মানে ভইচ ৰেষ্ট ল'বলগীয়া হৈছে, মোক ডক্টৰে ভইচ ৰেষ্ট ল'ব কৈছে। মই পোষ্টটো দি ৰ'বই নাপালোঁ, লগালগ স্ক্ৰীনশ্বট মাৰিলে তেনে এচাম মানুহে অকল মোৰ পিছতেই লাগি আছে বিতৰ্ক কৰা ধান্দাত। এতিয়া আপোনালোকৰ মই কথা পতাৰ কিমান তেওঁলোকে ল'ব ভিডিঅ' মানে সেইটো হিচাপ নাই, অকল লাগি আছে মোৰ লগত মানে বিতৰ্কৰ সূত্ৰপাত উলিয়াবৰ কাৰণে। কিন্তু সেইটো মই আৰু মোৰ যদি তেনেকুৱাত ইমান মনত মানে বেয়া ভাৱ থাকিলেহেঁতেন, মোৰ যদি তেনেকুৱা ভাৱ থাকিলেহেঁতেন মই ইমান খোলা খোলাকৈ নকলোৱেহেঁতেন, মোৰ যদি চব মেকিং থাকিলেহেঁতেন, মোৰ কোনোটো কথাতেই মেকিং নাই। মই যদি এইবোৰ মই ভাবিলোঁহেঁতেন তেতিয়া, অঁ মই যদি এইটো দি দিওঁ মোক মানুহে এনেকৈ ক'ব, কাৰণ মই সত্যতাত কাম কৰি আছোঁ, সত্যৰ পথে গৈ আছোঁ, ইয়াততো কোনো ধৰণৰ কথা নাই, মই নিজৰ কামেই কৰি গৈছোঁ, কোনোবাই কিবা ভাল পাইছে, কোনোবাই কিবা কৰিছে, সেইটো মোৰ গাত কি দিওঁ। তো মই যদি কিবা এটা মেকিং কৰিলোঁহেঁতেন তেতিয়া মই সেই প্ৰস্তুতন্ত্ৰ কেতিয়াও নিদিওঁ, মই এইটো দি দিলে মানে মোক মানুহে কি বুলিব। কিন্তু মই দিলোঁ প'ষ্টটো, তাৰপিছতে মোক ডক্তৰজনে সেইদিনাখনি সেই ডক্তৰজনৰ মাক আমাৰ মন্দিৰলৈ আহিছে, মইতো মোৰ লগত মোৰ তেওঁৰ লগত কথা পাতিবলৈও মোৰ কাৰণকৈ সময় নাই। মই মাকক কৈছোঁ আপুনি ফোনটো লগাই দিয়কচোন, মই বোলো প'ষ্টটো মই দি দিলোঁ, আপুনি বেয়া পাইছে নেকি বাৰু?
তাৰপিছত তেখেতে কৈছে মই বেয়া নাই পোৱা, খালি সেই আপুনি চাৰ্টিফিকেটটো আপুনি ক্ৰপ কৰি দিয়াটো ঠিকে আছে, চাৰ্টিফিকেটটো আচলতে এনেকৈ মুকলিকৈ দিব নালাগে, আপুনি মোৰ ফটোটো যি আছে সেইটো তেনেকৈ থাকক, সেইটো আপুনি চিন্তা কৰিব নালাগে, খালি আপুনি চাৰ্টিফিকেটখন মোক আঁতৰাই দিয়ক। মই চাৰ্টিফিকেট ডিলিট কৰিব নাপালোঁৱেই, স্ক্ৰীনশ্বট মাৰি আজৰি তাৰমানে, মই এতিয়াও পোষ্টটো ডিলিট নাই কৰা, কাৰণ মইতো কি বেয়া পোষ্ট দিলোঁনো, মোক ৰেষ্ট ল'ব দিছে, মোক ৰেষ্ট ল'ব দিছে, আৰু মোৰ বেমাৰ নাই হোৱা নহয়, একোৱে বেমাৰ নাই, মোক খালি ভইচটো ৰেষ্ট ল'ব দিছে, মানে মোৰ ধৰক সেই ৰেষ্টটো মই যদি এমাহমান এক ডেৰ মাহ ৰেষ্ট লৈ লওঁ মোৰ আগৰ ভইচটো আহি যাব, কিন্তু সেই পোষ্টটো দিয়াৰ পৰা মই ইমানেই কষ্ট পাইছোঁ, মই অকল মানুহৰ লগত এইধৰণে উত্তৰ দি থাকিবলগীয়া হৈছে। চাওক প্ৰথম অৱস্থাত মোৰ জনা মানুহখিনি চবেই জানে মই প্ৰতিটো কথা 2015 চনৰ পৰা মই প্ৰত্যেকটো কথাই কৈ থাকোঁ, সেইকাৰণে বহুত যে ছাপৰ্টত আছে যে মোৰ, সেইকাৰণে ছাপৰ্টত আছে, তেওঁলোকে মোক একদম আদি অন্তৰ পৰা জানে, সেইকাৰণে তেওঁলোকে ছাপৰ্টত কথা কৈ আছে। মই যেতিয়া প্ৰথম মই আনকি ধুই থকা দেখাওঁ, মই কেনেকৈ ধুওঁ, কেনেকৈ মন্দিৰ চাফা কৰোঁ, চাৰ্টি ধুওঁ, সেইবিলাক পৰ্যন্ত মই লাইভ ভিডিঅ' দিওঁ, মানে মই প্ৰত্যেকটো কথা দিওঁ লাইভ দি দি মই কৈ থাকোঁ, চবেই জানে সেইখিনি। প্ৰথম অৱস্থাত মোৰ ঘৰত কাম কৰা মানুহ, তাৰ নামটো মোহন, সি আৰু মই, সিয়ে ময়ে কাম কৰি থাকোঁ, শিৱৰাত্ৰি পাতোঁ, সি মই থাকোঁ, আৰু যিখিনি আমাৰ কাম কৰা মানুহ, আমাৰ 6টামান কাম কৰা মানুহ, সেই আমাৰ ঘৰুৱা কাম কৰা মানুহ, সেই 5-6টা মানুহ এতিয়া নহয়, আজি কত বছৰৰ আগৰ, কিমান বছৰ হ'ল তাহাঁতৰ হিচাপেই নাই, সেই মানুহকেইটাই মোৰ ঘৰৰ কামবোৰ ইটো সিটো শিৱৰাত্ৰিৰ সময়ত লাগি ভাগি দিয়ে, কৰি মেলি দিয়ে, মোৰ প্ৰত্যেকটো কাম তাহাঁতি কাম কৰি, এতিয়াও তাহাঁতি কাম কৰি আছে, আৰু পুৰণা ফটো আছে আনকি মোৰ এলবামত তাহাঁতৰ, আমি সেই কামবিলাক তেনেকৈ ধৰণে কৰোঁ, কৰি মেলি আমি তেনেকৈ কাম কৰি থাকোঁ। কিন্তু এই যেতিয়া ধৰক তাৰপাছত 2022 চনৰ আহাৰ মাহত প্ৰথমগৰাকী মোৰ ইয়াত কৰ্মকৰ্তা আহিছিলে, সেয়া হৈছে অনিমা, অনিমাই প্ৰথম কৰ্মকৰ্তা, তাৰপিছতে পখিলি, এই দুগৰাকী কৰ্মকৰ্তাক লৈ পেলাই মই এক ডেৰ বছৰ চলিলোঁ, ডেৰ বছৰমান চলিলোঁ তেওঁলোক দুজনীয়ে, আৰু মই থাকোঁ, মই কাম কৰোঁ, মানুহজনো আহিলে আমি সেইখিনি কাম কৰোঁ। তাৰপিছত যেতিয়া এই 2023ৰ শাওন মাহত অত্যাধিক মানুহ হ'ল, আৰু আমাৰ কৰ্মকৰ্তা সেয়া, আৰু বাকী ধৰক আমাৰ 2023 চনৰ জানুৱাৰী মানৰ পৰা আমাৰ মোৰ ওচৰ চুবুৰীয়া দাদা বৌহঁত তেনেকৈ আৰু কোনোবা কোনোবা আহি মুঠতে বৰ্তমান কিমানজন মানুহ এতিয়া ইয়াত আছে, এতিয়াতো 40মান হ'ব, 40-45মান হ'ব, মোৰ হিচাপেই নোহোৱা নিচিনা, মন্দিৰটো আলম লৈ স্থানীয় অঞ্চলটোত এক উদ্যোগৰ, এই মন্দিৰটো আলম লৈ স্থানীয় বহু ব্যৱসায়ী প্ৰতিষ্ঠান হৈছে বা কোনোবাই পাৰ্কিং কৰিছে, এই এই বিষয়ে কি ক'ব, চাওক কাৰোবাৰ কৰ্মসংস্থাপন হৈছে, কোনোবাই পাৰ্কিঙৰ ব্যৱস্থা কৰি দিছে, তাৰমানে কি তেখেতসকলৰ উন্নতি হোৱা নাই জানো, তেওঁলোকৰ উন্নতি মানে কি আমাৰ নাজিৰাখনৰ উন্নতি হোৱা নাই জানো, আজি ধৰক বেটেৰীবিলাক আহিছে হয়নে, বেটেৰীবিলাক চলিছে, দোকান পোহাৰবোৰ চলিছে, কোনোবাই পাৰ্কিঙৰ জেগা দিছে, সেইটো মই বহুত সুখী, মোৰ বহুত ভাল লাগিছে যে ওচৰ চুবুৰীয়াই তেওঁলোকে পাৰ্কিঙৰ নামত কিবা এটা পাইছে, সেইটোতো মোৰ খুব ভাল লাগিছে, আৰু মোৰ ভাল লাগিছে যে তেওঁলোকে যে আমাৰ ভক্তসকলক সেই গাড়ীখন থাকিব পৰাকৈ যে সেই সুবিধা দিছে, সেই কথাখিনি মই আজিৰ পৰা দুবছৰমানৰ আগৰ পৰা কৈ আছিলোঁ যে কোনোবাই যদি ইয়াত হোটেল চোটেলকে খুলিলেহেঁতেন, কোনোবাই যদি ইয়াত কিবা এটা এনেকুৱা কৰিলেহেঁতেন, কিমান মানুহৰ সকাহ হ'লহেঁতেন, মই এবাৰ এটা পোষ্টো দিছিলোঁ কোনোবাই যদি ফুলৰ দোকান এখনকে খুলিলেহেঁতেন, অন্তত বাবাক ফুল আমি তাৰ পৰাই ভাল হ'লহেঁতেন, মানে বহুতখিনি কথাই মই তেতিয়া কৈছিলোঁ। এতিয়া যে মানুহবিলাকে ধৰক দোকান খুলিছে, তাৰপিছত ইটো সিটো বাবাৰ ভক্তক দিব পৰাকৈ কিবা বিকিছে কিবা কৰিছে, সেইটোত মই বহুত সুখী, তেওঁলোকে কিবা এটা কৰ্মসংস্থাপন হৈছে বহুত ভাল পাইছোঁ, খালি প্ৰসাদটো বন্ধ কৰা হৈছে যিহেতু আমাৰ ইয়াত নষ্ট হৈছে, বহুত নষ্ট হৈছে, সেইটো সেইকাৰণে বন্ধ কৰা হৈছে, আগতে তেওঁলোকে প্ৰসাদো বিক্ৰী কৰিছিলে,
তাৰপৰা আমাৰ চাকি বিক্ৰী কৰিছিলে, চাকিটো আমি বন্ধ কৰিলোঁ যিহেতু আমাৰ আমাৰ ঘৰুৱা মন্দিৰহে, ইমান ডাঙৰ জেগা আমাৰ নাই ন, কম জেগাত আমি চলি আছোঁ। চাকি বন্ধ কৰা হ'ল আৰু প্ৰসাদটো বন্ধ কৰা হ'ল, যিহেতু সেইকেইটা হ'লে আমাৰ নষ্ট। আপুনি বিশ্বাস কৰক এতিয়াও গুদামত প্ৰসাদ আছেই, তাৰমানে আমি চলাই আছোঁ, চলি আছে বাৰু সেইখিনি। কিন্তু এতিয়া কোনোবা কোনোবাই কয় যে আপোনালোকে আমুক আমুকক দি নিদিয়ে কেলে, আমি যিমান যাক যেনেকৈ দিবলগীয়া আছে তেনেকৈ দিছোঁ, কিন্তু আমি ফেচবুকত বাবা নলওঁ, আমি দিওঁ ফেচবুকত খালি বাবা নলওঁ। আৰু সেইখিনি আমি কৰিব পৰাকৈ আৰু আমাৰ এতিয়া এনেকুৱা হয়, আমি সেই বস্তুখিনি সেইখিনি কাম আমি কৰিবলৈকে আমাৰ সময় নাই, আমি ইমান ব্যস্ত, আমাৰ প্ৰত্যেকজন কৰ্মচাৰী ইমান ব্যস্ত। এতিয়া মাজত তেল যে মিঠাতেলৰ বটল, আমি 3000 মিঠাতেল আমি সেই ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ সময়ত এনেকুৱা সৰু সৰু বটলত 3000 মিঠাতেলৰ বটল আৰু বহুত ধূপ দেও, বহুত ধূপ। তেওঁলোকে সেইটো যে মই ফটো মাৰি থৈছিলোঁ, কিন্তু মই ফেচবুকত নাই দিয়া, এতিয়া মই ফেচবুকত নাই দিয়াৰ কাৰণে মানুহে গম নাপায়, কিন্তু তেওঁলোকে নিজে দিছিলে, তেওঁলোকে নিজে দিছিলে, মই কিন্তু শ্বেয়াৰ কৰিবলৈ নহ'লে মানে মই কৰি পেলাই এইটো বাবা ল'বলৈ ফটো মাৰি দিবলৈ বহুত তেনেকুৱা কাম কৰা হয়, কিন্তু সেইখিনি ফটো মাৰি ফেচবুকত দিয়া নহয় কাৰণেই মানুহে গম নাপায়, সেইটোৱে কথা। আৰু এটা কথা সোধোঁ, যিহেতু যানজঁটৰ সমস্যাৰ সৃষ্টি হয় ইয়াত, প্ৰশাসনৰ লগত আপোনালোকৰ মন্দিৰ পৰিচালনা যি দায়িত্বত আছে তেওঁলোকে কিবা? নাই নাই, প্ৰশাসনৰ ফালৰ পৰা আমি বহুতখিনি সহায় পাওঁ, বহুতখিনি সহায় পাওঁ, তেওঁলোকে যথেষ্টখিনি আমাক ছাপৰ্ট কৰিছে, যথেষ্ট ছাপৰ্ট কৰিছে সেইখিনি। আজি তেওঁলোক নোহোৱা হ'লে আমাৰ ইয়াত কিমান যে এক্সিডেণ্ট হ'লহেঁতেন হিচাপ নাই, হিচাপ নাই। অ'চি ছাৰেও আহি পেলাই বহুতখিনি চাই দিয়ে, তেওঁ মানুহ পঠিয়াই, ইয়াত ভিৰ হোৱাৰ লগে লগে অ'চি ছাৰে মানুহ পঠিয়ায়, আৰু তেখেতসকলে যদি কণ্ট্ৰল নকৰিলেহেঁতেন নহয় ইয়াত কিমান যে এক্সিডেণ্ট হ'লহেঁতেন হিচাপ নাই। আমাৰ ফালৰ পৰাও মানুহ আমি ৰাখোঁ 4-5 জন, অ'চি ছাৰেও পঠিয়াই মানুহ, আৰু যথেষ্ট আমি সেইখিনি তেখেতসকলৰ পৰা আমি সেইখিনি সহায় পাইছোঁ। আৰু এতিয়া যানজঁটো কমি গ'ল, এতিয়া এতিয়া ঘৰে ঘৰে যে পাৰ্কিঙৰ ব্যৱস্থা কৰিলে এতিয়া কমি গ'ল। কিছু লোকে কৈ থাকে, স্থানীয় হওক বা বাহিৰৰে হওক, এই বিজ্ঞানৰ যুগত আপুনি এটা মন্দিৰ স্থাপন কৰিছে ঘৰত, ধৰক বিজ্ঞানৰ যুগতনো মন্দিৰ স্থাপন কৰি ভক্তক এনেকৈ মনৰ সাপৰ চাওক, বিজ্ঞান লগত ভগৱান দুটা বেলেগ। এতিয়া যেতিয়া বিজ্ঞানৰটো আমি এৰিব নালাগে, বিজ্ঞানটো থাকিবই ন, বিজ্ঞান থাকিবই আৰু ভগৱানৰ সেয়াও থাকিব, হয়নে? আৰু যিহেতু আমি সদায় মানি আহিছোঁ যে আমাক কোনোবা এজনে সৃষ্টি কৰিছে, হয়নে, সৃষ্টি কৰিছে কাৰণে আমি আজি জন্ম লাভ কৰিছোঁ, যিহেতু আমি সৰুৰ পৰাই সেইখিনি মানি আহিছোঁ, আমি বিজ্ঞানকো মানো আৰু আমি ভগৱানকো মানো। এতিয়া চাওক, বিজ্ঞানৰ থ্ৰুৱেদি আজি IVF কৰে ন, আজি মেডিকেল ছায়েন্সৰ পৰা আজি ধৰক আজি IVF কৰে সন্তান প্ৰাপ্তিৰ কাৰণে, সেই যে IVF কৰে 2 লাখ টকাৰ ওপৰত খৰচ হয় ন তেওঁলোকৰ, 2 লাখে হওক বা যিয়ে হওক 1 লাখ টকা খৰচ হয় তেওঁলোকে IVF কৰে, 1 লাখ 2 লাখ যিয়ে হওক, লাখতটো হয়েই, তেওঁলোকে IVF কৰে। IVF কৰাৰ পিছত যদি বিজ্ঞানেই সকলো হ'লহেঁতেন, সেই IVFটো কৰাৰ লগে লগে তেওঁলোকে কিয় ছাকচেছ নহ'লে? সেই বিজ্ঞানৰ লগত, বুজি পাইছেনে, সেই বিজ্ঞানৰ লগত নিজৰ ভাগ্যখনৰ কথা থাকে, নিজৰ যি সৃষ্টিকৰ্তা বুলি যে কওঁ সেই বিজ্ঞানৰ লগত সেই ভাগ্যখনৰ কথা থাকে। তেওঁলোকে IVF কৰাই কেতিয়াবা তেওঁলোক বিফল হয়, কেতিয়াবা কিছুমানে বাইদেউ 2 বাৰ IVF কৰালোঁ, বাইদেউ 4 বাৰ IVF কৰালোঁ, এইবাৰ আকৌ কৰাইছোঁ, শেষ ভৰসা ভগৱান, বাবাকে সাক্ষী কৰি আহিছোঁ, এইবাৰ IVF আকৌ কৰাব খুজিছোঁ, আশীষ বিচাৰি আহিছোঁ, বাবাই যাতে আশীষ দিয়ে, এইবাৰ যাতে কনচেপ হয়, হয়নে? গতিকে তেওঁলোকেও বিজ্ঞানক এৰি দিয়া নাই, তেওঁলোকেও IVF কৰায়। আৰু ইয়াত যেতিয়া কিবা এটা আহি কয় মই সোধোঁ ডাক্তৰক দেখাইছেনে, তেতিয়া তেওঁলোকে কয় ডাক্তৰক দেখাইছোঁ বাইদেউ, বহুত ট্ৰিটমেণ্ট কৰিলোঁ, একোৱে কমপ্লিকেশ্যন নাই আমাৰ, কিন্তু আমাৰ কেলে নাই হোৱা নাজানো। ইয়াত আহি সেৱাটো কৰি যোৱাৰ পিছতে তেওঁলোক ছাকচেছ হ'লেই, তাৰমানে তেওঁলোক চব ঠিক আছে, তেওঁলোকৰ কিবা এটা কাৰণত ভগৱানে দিয়া নাছিলে, ইয়াত অহাৰ লগে লগে সেইটো পালে। কেতিয়াও মই নকওঁ যে ছায়েন্সে, আমি ছায়েন্সক এৰি দিব নালাগে,
বিজ্ঞানক আমি কিয় এৰি দিম? সব লাগিব, সব লাগিব। যেতিয়া কোভিডৰ সময় আছিলে, কোভিডৰ সময়ত চাওকচোন কিমান ডাক্তৰ নাৰ্ছ কিমানে কিমান কৰিলে, কিন্তু সেই কোভিডৰ সময়ত প্ৰথম যেতিয়া চাকি বাতি দিব কৈছিলে, তাল ঘণ্টা বজাব কৈছিলে, সেইদিনাখনি সেই প্ৰথম দিনাখনিয়ে মই ইয়াত আৰম্ভ কৰিছিলোঁ, ৰাইজৰ কাৰণে চিন্তা কৰিছিলোঁ। বহুত সফল মানে মই একদম বাবা, এই বাবা সন্মুখত বাবাক চুই মই কৈছোঁ, কিমান মানুহে মোক কয় চাকি দিবলৈ, বাইদেউ মোৰ আমুকৰ ক'ভিড হৈছে, মোৰ আমুকত ক'ভিড হৈছে, মই আমুক আমুক হৈছে, চাকি এগছ দি দিব পাৰিব নেকি? মেক্সিমাম মানুহ ক'ভিডৰ সময়ত ছাকচেছ হৈছে। কোনোবাই যদি মোক কোৱা নাই মই নাজানো, কিন্তু যিমান চাকি দিলোঁ, চাকি দিয়াৰ ভিতৰত মাত্ৰ এজন ডক্টৰ, তেওঁৰ ভাগিনীয়েকে মোক কৈছিলে মানে চাকি দিবলৈ, তেওঁৰ ক'ভিড হৈ আছিলে, যিটো সময়ত মোক কৈছিলে, একদম শেষ মুহূৰ্তত কৈছে, শেষ মুহূৰ্তত কৈছে বোকাখাটৰ তেওঁ, যেতিয়া শেষ মুহূৰ্তত কৈছে, মই মানে চাকি গছ, আৰু মোৰো পটকৈ ধৰকচোন সাংসাৰিক মানুহ, ফটকৈ আহি কৰিবও নোৱাৰোঁ, মই চাকি গছ জ্বলাব নেপালোঁ, মই জ্বলাব লৈছিলোঁ, কিন্তু মোৰ পলম হ'ল, তেওঁ মোক কোৱা বহুত দেৰি কৰিলে, মানে কোৱাটো বহুত দেৰি কৰিলে, কিন্তু মোক যেতিয়া কৈছে মই চাকি গছ ৰাতিপুৱা আহি চাকি গছ জ্বলাব লৈছোঁ, ঠিক চাকি গছ জ্বলোৱাৰ আগে আগে তাই মোক ফোন কৰি কৈছে, শিখাবা মামা ঢুকালে। মই তেতিয়া কৈছোঁ, চাকি গছ জানানে, তুমি কোৱা বহুত দেৰি কৰিলা, মই চাকি গছ জ্বলাবই নাপালোঁ। গতিকে বহুতখিনি মানুহ সেই ক'ভিডৰ সময়ত ছাকচেছ হৈছিলে। ধৰক সেই সময়ততো ছায়েন্সো আছিল ন, ডাক্তৰেও বহুতখিনি কৰি আছিলে, কিন্তু আমাৰ শেষ ভৰসা ভগৱান নাছিল জানো, কিমান ভক্ত আছে। কিন্তু মই ভাল পাম যদি যিসকলে মোক ক'ভিডৰ ক্ষেত্ৰত চাকি দিবলৈ কৈছিলে, আত্মীয়ৰ কাৰণে হওক, নিজৰ স্বামীৰ কাৰণে হওক, শহুৰৰ কাৰণে হওক, তেওঁলোকে যদি অকণমান ক'লে হয় যে আমাৰ আমুকৰ কাৰণে ক'ভিডৰ কাৰণে চিকাভাৱে চাকি দিছিলে, আমুক ভাল হ'ল, মই ভাল পালোঁহেঁতেন। মানে এই বিতৰ্কৰ সময়তে আচলতে সেইখিনি প্ৰয়োজন। মোক পোষ্ট, মই আৰু এষাৰ কথা কওঁ, মই চাই আছোঁ, মোক পোষ্ট শ্বেয়াৰ কৰিবলৈ বহুতে কয়, শিখাবা মোক পোষ্টটো আমুকটো আপুনি শ্বেয়াৰ কৰিম, কাৰণ ফলোৱাৰ্ছ আছে কাৰণে। মই পোষ্ট শ্বেয়াৰ নকৰোঁ, পোষ্ট শ্বেয়াৰ নকৰি মই তেওঁক মই বেলেগ ধৰণে সহায় এটা কৰি দিওঁ। মোক কওঁ, মোক পোষ্ট শ্বেয়াৰ কৰিবলৈ নক'বা, মই তোমাক কিবা এটা দিমেই লাগিলে, বিদ্যায় ভগৱান আছে, কাক কি দিছিলোঁ নকওঁ, মই মোক পোষ্ট শ্বেয়াৰ কৰিবলৈ নক'বা, মানে মই বহুত বেয়া পাওঁ, মানে পোষ্ট মোক দিগদাৰি পাওঁ, মানে মই আৰু মোৰ ফেচবুক একাউণ্টত মই চব বস্তু নিদিওঁ। কিন্তু সেই সময়ত যিখিনি মানুহক মই চাকি দি দিছিলোঁ, কিবা কৰিছিলোঁ, সেই মানুহখিনিয়ে কিয় মাত মতা নাই এতিয়া? তাৰমানে মানুহ কিমান স্বাৰ্থপৰ, কিমান মানুহ স্বাৰ্থপৰ, আমাৰ বিনা স্বাৰ্থত চাকি দি আছিলোঁ, বিনা স্বাৰ্থত। আৰু সেই সময়ত ইমানেই চাকি দিয়ে, ইমানেই মই চাকি দিওঁ, শেষত দেখিলোঁ মানুহে এটা টকাও নোলোৱাকৈ যেতিয়া কিবা এটা ফ্ৰীকৈ পায়, মানে চবৰে সৰু সৰু কামতো কয়, তে শেষত মই দেখিলোঁ এনেকৈ যদি মই চাকি দি থাকিবলৈ হয়, মোৰ ঘৰ সংসাৰ আছে, তো মইতো নোৱাৰিম, ইমান 50 গছ চাকি ইয়াত দিলেও মই গোটেই দিনটো ইয়াতে বহি থাকোঁ। তেতিয়াই মই বাবাক জনাইছিলোঁ যে এগজেই চাকি মোক কৰা, সেই চাকি গছত মোক শক্তি দিয়া, সেই গছ হ'ব ৰাজহুৱা চাকি, তাতে তুমি শক্তি দিয়া, যাতে সকলোৱে ফল পায় আৰু কোনেও যাতে মনত দুখ নাপায়। আৰু সেই চাকি গছতে বাবাই শক্তি দিলে, আৰু মই প্ৰথমতে আহোঁ, মই কোনো পূজাৰী নহয়, মোক যে পূজাৰী পূজাৰী কৈ আছে যে, মই পূজাৰী নহয়, মই বাবাৰ পৰম ভক্ত। মই ঘৰৰ পৰা আহোঁ, বাবাক সজাওঁ ধুনীয়াকৈ, বাবাক সজাই মেলি তাৰপিছত যিগছ চাকি মই দিছিলোঁ, যিগছ চাকি বাবাই মোক শক্তি দিলে, যিগছ চাকি মই ৰাজহুৱা চাকি দি আছিলোঁ, যিগছত বাবাই এতিয়া মোক শক্তি দিলে, সেই চাকি গছ মই মোৰ নিজ হাতে জ্বলাওঁ, সেই গছ মই নিজ হাতে জ্বলাওঁ, তাৰপিছত গৈ বাবাই যিটো মোক দিছে কৰিব, মোৰ পূজা ইয়াত মই কৰাখিনি, মোৰ মই যিখিনি কৰোঁ ধৰক, তাৰপিছতে নিৰ্মালী দিয়া হয়, স্থানত বহা হয়, পূজাৰীয়ে পূজা কৰি থাকে, কিন্তু মূল পূজাভাগ তেওঁলোকে দীক্ষা লোৱা পূজাৰী 3 জন আছে, এজন পৰিচাৰক আছে, সেই তেখেতসকলেহে পূজা কৰে। সেই শৰাইবিলাক যে আহে, শৰাইবিলাক মই নহয়, সেই দীক্ষা লোৱা পূজাৰীজনেহে কৰে।
তেওঁলোকে মন্ত্ৰৰে সৈতে তেওঁলোকে পূজা কৰে। ধন্যবাদ বাইদেউ, আপুনি ইমান ব্যস্ততাৰ মাজত আমাক এই ইমানখিনি সময় দিয়াৰ কাৰণে। যিহেতু বিতৰ্ক সৃষ্টি হৈছে, আমি সেইকাৰণে আচলতে আপোনাৰ পৰা আকৌ এই আৰু এটা মোৰ ক'বলগীয়া কথা, যিহেতু আপোনালোকে মোক সুধিলে মই ক'লোঁ, এতিয়া মই সমূহ মানে ভক্তক জনাইছোঁ যে আপোনালোকে আমাৰ মন্দিৰৰ পৰা মাত্ৰ 3টা নাম্বাৰ আমাৰ দিয়া হৈছে, মেছেজৰ কাৰণে হওক বা যি হওক, 3টা নাম্বাৰ হোৱাটছএপ নাম্বাৰ আছে আৰু 1টা নাম্বাৰ আছে আমাৰ তেওঁত, সেই নাম্বাৰটোত অকল কথা পতা হয়, সেইটোত হোৱাটছএপ নাথাকে, আৰু বাকী 3টাত হোৱাটছএপ থাকে। সেই হোৱাটছএপ নাম্বাৰকেইটা আমাৰ যিকেইটা মন্দিৰৰ পৰা দিয়া হয় সেই নাম্বাৰকেইটাতহে যোগাযোগ কৰিব লাগে। মানে তাত আমাৰ স্কেনাৰখন দিয়া আছে মন্দিৰৰ একাউণ্ট, বেংক একাউণ্টৰ স্কেনাৰ দিয়া আছে, আৰু সেই স্কেনাৰত যেতিয়া আপোনালোকে যাব তেতিয়া তাত দেখা পাবই অগ্নিনাভ শিৱ মন্দিৰ বুলি, সেই তাত আপোনালোকে শৰাই অৰিহণাটো দিয়ক। আমি আগতে ৰাজহুৱাকৈ দি থৈছিলোঁ নাম্বাৰকেইটা, কিন্তু ইমান বেছিকৈ তাৰমানে তেওঁলোকৰ মেছেজ এনেও আহে, কেতিয়াবা শৰাই কাৰণেও আহে, কেতিয়াবা সৰু সৰু কথাত কৰে, তেওঁলোকে ৰক্ষা পোৱা নাই, কিন্তু 2500 1800 এনেকৈ মেছেজ আহে। সেইকাৰণে আমি এতিয়া আকৌ পাব্লিকত দি থোৱাৰ পৰা আমি আঁতৰাই থৈছোঁ, কিন্তু যাৰ যাৰ হাতত আছে, আৰু সেই 3টা নাম্বাৰৰ বাদে কোনো মন্দিৰৰ হোৱাটছএপত আমাৰ QR ক'ডটো দি থোৱা নাই। সেই QR ক'ডতহে আপোনালোকে দিব, যিহেতু মই গম পাইছোঁ বহুত তথ্য, আপোনালোকে যে মোৰ পিছত লাগি আছে, আপোনালোকে মই অন্যায় কৰিছোঁ ভাবি আছে, মই ব্যৱসায় কৰিছোঁ বুলি ভাবি আছে, মইতো ব্যৱসায় কৰিছোঁ নাই হোৱা, বাবাই জানে সকলোখিনি, আৰু মই কৈয়ে আছোঁ সদায়, আপোনালোকে এটা কাম কৰি দেখাওকচোন যে কোনোবাই অগ্নিনাভ মন্দিৰৰ নামত ফেক একাউণ্ট খুলিছে, কোনোবাই পেজ খুলিছে, আৰু কোনোবাই পইচা সংগ্ৰহ কৰি আছে, তাৰো প্ৰমাণ আছে, কোনোবাই পইচা সংগ্ৰহ কৰিছে। মোক সেইদিনাখনি এগৰাকী মানুহে ক'লে যে তেওঁ হেনো কিবা কোনোবাই ক'লে, মই কথাটো পাহৰি থাকিলোঁ, বৰগীত কিবা বৰগীতৰ কম্পিটিশ্যনত তেওঁ হেৰি লৈছিলে, তেওঁ ফাৰ্ষ্ট প্ৰাইজ পুৰস্কাৰ পালে নেকি, পুৰস্কাৰ পালে, তাৰপিছত কোনোবা গ্ৰুপ এটাত দিলে, সেই গ্ৰুপটোত দিলে যে এনেকৈ অগ্নিনাভ মন্দিৰত দিম বুলি ভাবিছিলোঁ, এনেকৈ পইচাটো কেনেকৈ দিম, 11টা নাম্বাৰ তেওঁলৈ গৈছে, 11টা বোলে মানে ফোনপে' গুগল পে' নাম্বাৰ 11 নাম্বাৰ গৈছে, তেওঁ কনফিউজ 11টা নাম্বাৰ কোনটো নাম্বাৰত মানে দিব। তেতিয়া কোনোবা এগৰাকীক সুধিলে, তেতিয়া তেওঁ ক'লে আপোনালোকে মন্দিৰৰ পৰা যিটো নাম্বাৰ পায় সেই নাম্বাৰটোতহে দিব, মানে কৰি আছে, মই মোৰ তে সময় নাই যে সেইবিলাকত লাগি থাকিবলৈ, মোৰ টোটেলি সময় নাই। কোনোবা যদি মানুহ আছে এই ক্ষেত্ৰত আমাৰ মন্দিৰৰ নাম্বাৰকেইটা বাদে, যদি আপোনালোকে যদি সেইখিনি উলিয়াব, এটা আছে জয় বাবা অগ্নিনাভ, জয় বাবা অগ্নিনাভ বুলি এটা পেজ খুলি লৈছে, পেজটোত ভক্তসকলে খুব সুন্দৰকৈ পোষ্ট দিয়ে, লিখেও, কিন্তু তেওঁলোকে নেজানে যিহেতু আমাৰ মন্দিৰৰ পেজ নহয়, আমাৰ মন্দিৰৰ পেজ বুলি তেওঁলোকে খুব সুন্দৰকৈ দিয়ে, কিন্তু চাম কোনোবা বৰঠাকুৰ নে কোনোবা এজনে এডমিন, মই সোমাই আছিলোঁ, মোক উলিয়াই দিলে, এতিয়া সেইটোত ময়ো সোমাই আছিলোঁ, মানে এতিয়া মোক কিন্তু উলিয়াই দিলে, আৰু তেওঁ একো পোষ্ট নিদিয়ে, তেওঁ কোনো পোষ্ট নিদিয়ে, তেওঁ খালি অকল পেজটো ওপৰলৈ উঠাই নি আছে। তেওঁলোকৰ সেইটো খোলা অক্টোবৰ নে কেতিয়া খুলিছে, ছেপ্টেম্বৰ নে অক্টোবৰত খুলিছে, 55,000 মান তেওঁলোকৰ লাইক হ'লেই, মানে হেৰি হ'ল ফলোৱাৰ্ছ, অকল অগ্নিনামৰ সেই নামটোত হৈ আছে। মই বহুত দুখ পাইছোঁ, সেইকাৰণে আপোনালোকক কৈছোঁ।